নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম বিবাহিত মহিলাই সেন্দুৰৰ লগত ৰাখক এই এটা বস্তু স্বামীৰ দুগুণ উন্নতি বাঢ়িব। গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, হিন্দু ধৰ্মত প্ৰাচীন কালৰ পৰাই মহিলাই বিবাহ হোৱাৰ পাছত কপালত সেন্দুৰ লোৱা পৰম্পৰা ৰৈছে। মানা হয় যে এই সেন্দুৰ স্বামীৰ দীৰ্ঘ আয়ু লাভৰ বাবে লোৱা হয়। এই সেন্দুৰ হ'ল এগৰাকী বিবাহিত মহিলাৰ বাবে সৌভাগ্যৰ প্ৰতীক। গতিকে এই সেন্দুৰ লওঁতে ধ্যান ৰখা উচিত এনে কিছু কথাৰ ওপৰত, লগতে সেন্দুৰৰ লগত এই এটা বস্তু অৱশ্যেই ৰখা উচিত। ইয়াক অতিকৈ শুভ মানা হয়, সেয়েহে জানো আহক ইয়াৰ সম্বন্ধে। বন্ধুসকল, ধাৰ্মিক মান্যতাৰ অনুসৰি সেন্দুৰ লোৱাৰ কিছু নীতি নিয়ম ৰৈছে যাক প্ৰত্যেকগৰাকী বিবাহিত মহিলাই পালন কৰা উচিত। যি মহিলাই এই নীতি নিয়মসমূহ নামানে তেনে মহিলাৰ স্বামীৰ ধন ও স্বাস্থ্যৰ হানি হ'ব পাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, প্ৰথমেই জানো আহক সেন্দুৰ লোৱাৰ সময়ত কি কি নীতি নিয়ম মানি চলা উচিত। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হৈছে সেন্দুৰ কেতিয়াও আনৰ টকাৰে কিনিব নালাগে, সদায় নিজৰ টকাৰে কিনা সেন্দুৰহে ব্যৱহাৰ কৰা উচিত। দুই নম্বৰতে কেতিয়াও অন্য মহিলাই ব্যৱহাৰ কৰা সেন্দুৰ ল'ব নালাগে, আনৰ সেন্দুৰ নিজে ব্যৱহাৰ কৰাটোক অশুভ হিচাপে গণ্য কৰা হয়, গতিকে সদায় নিজৰ সেন্দুৰ নিজেই ব্যৱহাৰ কৰা উচিত। লগতে নিজে ব্যৱহাৰ কৰি থকা সেন্দুৰ কেতিয়াও আনক ব্যৱহাৰ কৰিবলৈ দিব নালাগে। যদিহে কেনেবাকৈ দিবলগীয়া হয় তেন্তে নতুন সেন্দুৰ কিনি আনি আপুনি ব্যৱহাৰ কৰিবলৈ দিব পাৰে, কিন্তু ভুলতো আপুনি নিজে ব্যৱহাৰ কৰা সেন্দুৰ আনক ব্যৱহাৰ কৰিবলৈ নিদিব। তিনি নম্বৰতে সেন্দুৰ পৰাটোক অশুভ মানা হয়, গতিকে সেন্দুৰ সদায় সৰু ল'ৰা ছোৱালীয়ে নোপোৱাকৈ বা ঢুকি নোপোৱাকৈ ৰখা উচিত। চাৰি নম্বৰতে সেন্দুৰ কেতিয়াও আনে দেখাকৈ ল'ব নালাগে, এনে কৰিলে আপোনাৰ সম্পৰ্কত নজৰ লাগিব পাৰে। পাঁচ নম্বৰতে শিৰত সেন্দুৰ ল'বলৈ সদায় শুকান সেন্দুৰহে ব্যৱহাৰ কৰা উচিত। বহুতে ভাবে শুকান সেন্দুৰ ল'লে নাক আৰু কপালত পৰে, কিন্তু ইয়াক বহুতো শুভ মানা হয়। ছয় নম্বৰতে পিৰিয়ডৰ সময়ত কেতিয়াও সেন্দুৰ ল'ব নালাগে, যদিহে এই সময়ছোৱাত আপুনি বাহিৰলৈ যাবলগীয়া হয় তেন্তে আপুনি নতুন সেন্দুৰ কিনি আনি তাক ব্যৱহাৰ কৰিব পাৰে, কিন্তু আপুনি সদায় ব্যৱহাৰ কৰি থকা সেন্দুৰ কেতিয়াও নল'ব। সাত নম্বৰতে কেতিয়াবা যদি সেন্দুৰ হাতৰ পৰা পৰি যায় তেন্তে তাক খামৰি উঠাই মা পাৰ্বতীক ভুলৰ বাবে প্ৰাৰ্থনা জনাই কোনো গছৰ তলত নি থৈ আহিব, এনে কৰিলে বহুতো অশুভ কাজ যায়। বন্ধুসকল, একেবাৰে শেষত সেন্দুৰৰ পাত্ৰত এক টকাৰ এটি মুদ্ৰা অৱশ্যেই ৰাখি থ'ব, এনে কৰিলে মা পাৰ্বতীৰ আশীৰ্বাদ লাভ হয়। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখক জয় মা পাৰ্বতী।